Namaskar, bondhu bandhobi hokol. RJ Job Info YouTube channel to loi mor aje apnalukok punorbar swagatam janaisu. Eto apnaloko sokole gom paise je Assam Police or bohutkhini notice apnaloko out kori dia hoise. Tat bhalemanhini pot apnalokor Assam Police or ase aru commando to bohutkhini pot ase. Aru ei pot somuhor running apnalokor November mahot hoa sambhabona khubei ase. Hehe apnaloke running practice somuh jodi apnaloke kori ase tenehole apnalokor ei video to apnaloke bohutkhini upojogi hobo je Assam Police or 3200 meter running out apnaloke kiman minute bhitor complete korile apnaloke kiman kiman khini mark pabo hobike janam aji ei video tute hehe video tu olopo skip nokoro khekhelake video tu sai thakibo jodi he apuni apnalokor ground jodi apnaloke 12 minute mari ase tetia hala 12 minute nu mark nu apnaloke kiman pabo hehe apnalokor aji ei video tu apnalokor janai dim kintu bohut hoyok manhe gom pae je 10 minute bhitor jodi apnaloke jodi complete kore tetia apnaloke 20 mark pae aru jodi he apnaloke 14 minute bhitor qualify kore tetia hale apnalokor matro 10 mark he pae kintu tar major jikhini khomoy ei major khomoy khini jodi kiman mark ase kiman minute khomale kiman mark pae hetu hoyto bohut hoyok manhe na jane hehe video tu etu uddeshyo karone bonua hoise je nojona sokole je ei kotha janibo pare je moi jodi 20 minute jodi khomoy sorry moi jodi 12 minute ba khomoy jodi moi 10 মিনিটত কোমা কিমান মার্ক পাম হেইটো জনাবৰ কাৰণে মই আজি এই ভিডিওটো বনাই দিছো আশা কৰো ভিডিওটো চাই ভাল পাব আহক বেছি পলম নকৰি আজি এই ভিডিওটো লৈ আগবাহো আমি আগবাহিছো আপোনালোকৰ সময় আৰু মাকুমহৰ ওপৰত এতিয়া যদিহে আপোনালোকে 10 মিনিটত অর্থাৎ এক্সিলেন্ট যদি আপোনালোকে মারে তেতিয়া হলে আপোনালোকে মার্ক পাব 20 মার্ক আৰু যদিহে আপোনালোকে 10 মিনিট 5 সেকেন্ড যদি আপোনালোকে কমপ্লিট করে তেতিয়া আপোনালোকে মার্ক পাব 19.6 মার্ক আৰু যদি আপোনালোকে 10 মিনিট 10 সেকেন্ড যদি আপোনালোকে কমপ্লিট করে তেতিয়া আপোনালোকে মার্ক পাব 19.2 মার্ক আৰু যদিহে আপোনালোকে 10 মিনিট 15 সেকেন্ড যদি আপোনালোকে কমপ্লিট কৰিব পাৰে তেতিয়া আপোনালোকে মার্ক পাব 18.8 মার্ক আপোনালোকে পাব আৰু যদি আপোনালোকে 10 মিনিট 20 সেকেন্ড যদি আপোনালোকে কমপ্লিট করে তেতিয়া আপোনালোকে 18.4 মার্ক 4হে আপোনালোকে মার্ক পাব আৰু যদিহে আপোনালোকে 10 মিনিট 25 সেকেন্ডত কমপ্লিট করে তেতিয়া আপোনালোকে কমপ্লিট 18 মার্কটো পাব ঠিক আছে ইমান হলে আপোনালোকে গম পালে আৰু যদি আপোনালোকে 10 মিনিট যদি 30 সেকেন্ড যদি আপোনালোকে কমপ্লিট করে 17.6 মার্ক পাব আৰু যদিহে আপোনালোকে 10 মিনিট 45 সেকেন্ড যদি আপোনালোকে কমপ্লিট করে তেতিয়া আপোনালোকে কমপ্লিট 17 মার্ক পাব আৰু যদিহে আপোনালোকে 10 মিনিট 50 সেকেন্ড যদি আপোনালোকে কমপ্লিট করে তেতিয়া আপোনালোকে 16.4 মার্ক হে পাব যদি আপোনালোকে 11 মিনিট যদি কমপ্লিট কৰিব পাৰে তেতিয়াহলে আপোনালোকে মার্ক পাব 15.8 মার্ক পাব যদি 11 মিনিট 10 সেকেন্ড লাগে তেতিয়াহলে আপোনালোকে 15.2 মার্ক পাব যদি 11 মিনিট 20 সেকেন্ড যদি আপোনালোকৰ টাইম লাগে তেতিয়াহলে 14.8 মার্ক পাব আৰু যদি 11 মিনিট 30 সেকেন্ড যদি আপোনালোকৰ সময় লাগে তেতিয়াহলে 14.4 মার্ক পাব আৰু যদি 11 মিনিট 40 সেকেন্ড লাগে তেতিয়াহলে আপোনালোকে 14 মার্ক পাব যদি আপোনালোকে 11 মিনিট 50 সেকেন্ড লাগে তেতিয়াহলে আপোনালোকে 13.6 মার্ক হে পাব এতিয়া আমি 12 মিনিট পৰা ষ্টার্ট কৰিম যদি আপোনালোকে 12 মিনিট যদি কমপ্লিট কৰে তেতিয়াহলে আপোনালোকৰ 13.2 মার্ক পাব যদি আপোনালোকে 12 মিনিট 10 সেকেন্ড যদি আপোনালোকে কমপ্লিট কৰে তেতিয়া আপোনালোকে 12.8 মার্ক পাব তাৰ পিছত যদি আপোনালোকে 12 মিনিট 20 সেকেন্ড যদি কমপ্লিট কৰে তেতিয়া আপোনালোকে 12.5 মার্ক পাব যদি 12 মিনিট 30 সেকেন্ড যদি কমপ্লিট কৰে তেতিয়া আপোনালোকে 11.2 মার্ক পাব আৰু যদি 12 মিনিট 40 সেকেন্ড যদি আপোনালোকে কমপ্লিট কৰে তেতিয়া আপোনালোকে 11.9 মার্ক পাব আৰু যদি আপোনালোকে 12 মিনিট 50 সেকেন্ড যদি কমপ্লিট কৰে 11.6 মার্ক পাব যদি আপোনালোকে 13 মিনিটত কমপ্লিট কৰে তেতিয়া আপোনালোকে 11.3 মার্ক পাব যদি 13 মিনিট 10 সেকেন্ড লাগে তেতিয়া হলে আপোনালোকে 11 মার্ক হে পাব আৰু যদি আপোনালোকে 11 মিনিট 20 সেকেন্ড লাগে তেতিয়া হলে আপোনালোকৰ 10.8 মার্ক দিব যদি আপোনালোকৰ 13 মিনিট 30 সেকেন্ড যদি লাগে তেতিয়া হলে আপোনালোকৰ 10.6 মার্ক দিব আৰু যদি 30 মিনিট 40 সেকেন্ড লাগে তেতিয়া হলে আপোনালোকৰ 10.4 মার্ক দিব আৰু যদি আপোনালোকৰ 30 মিনিট 50 সেকেন্ড সৰি 13 মিনিট যদি 50 সেকেন্ড লাগে তেতিয়া আপোনালোকৰ 10.2 মার্ক দিব আৰু যদি আপোনালোকৰ 14 মিনিট সময় পুৰা পুৰি লাগে তেতিয়া হলে আপোনালোকৰ কোৱালিফাই মার্ক 10 মার্ক হে আপোনালোকক দিব এইখিনি আপোনালোকে গম পালে আৰু যদি আপোনালোকে রিটেন যদি আপোনালোকে পাবলৈ মন আছে তেতিয়া হলে আপোনালোকৰ ম্যাক্সিমাম আপোনালোকে কিমান আপোনালোকে কমপ্লিট কৰিব লাগিব আপোনালোকে ম্যাক্সিমাম আপোনালোকে 12 মিনিটৰ ভিতৰত যদি আপোনালোকে কমপ্লিট যদি আপোনালোকে কৰিব পাৰে তেতিয়াহে আপোনালোকৰ ইয়াত রিটেন দিব কাৰণে চান্স তা থাকিব
এতিয়া ইমানখিনিলৈকে আপোনালোকে গম পালে যে কিমান সময়ৰ ভিতৰত মাৰিলে আপোনালোকে কিমান মাৰ্কসমূহ পাব। যদিহে আপোনালোকে চাওক, যদি আপোনালোকে লং জাম্পত যদি আপোনালোকে কোৱালিফাই কৰে, লং জাম্প যদি আপোনালোকে এক্সেলেণ্ট মাৰিব পাৰে, তেতিয়াহ'লে আপোনালোকে মাৰ্ক কিমান পাব, মাৰ্ক পাব 20 মাৰ্ক। আৰু যদি আপোনালোকে চিনাপো যদি মাৰিব পাৰে এক্সেলেণ্ট, তেতিয়া তাতো মাৰ্ক পাব আপোনালোকে 20 মাৰ্ক। এতিয়া 20 মাৰ্ক আপোনালোকে 40 মাৰ্ক পাই আছে। আপোনালোকৰ ফিজিকেলত আপোনালোকৰ মাৰ্ক থাকে 60 মাৰ্ক থাকে, 40 মাৰ্ক যদি আপোনালোকে এই দুটা যদি এক্সেলেণ্ট মাৰিব পাৰে, তেতিয়া আপোনালোকক মই ক'ব বিচাৰিছোঁ, যদিহে আপোনালোকে 12 মিনিটত যদি আপোনালোকে কোৱালিফাই কৰে, যদি আপোনালোকে চাওক 12 মিনিটত যদি কোৱালিফাই কৰে, আপোনালোকৰ ইয়াত মাৰ্ক কিমান পাব, 13.2 মাৰ্ক পাব। অৰ্থাৎ ইয়াৰ লগত যদি আপোনালোকে 13টো আপোনালোকে ইয়াৰ লগত যোগ কৰি দিয়ে, আপোনালোকৰ কিমান মাৰ্ক থাকিব, 53 মাৰ্ক এটা আপোনালোকে পাবলৈ সক্ষম হ'ব। যিহেতু ইয়াৰ আগৰবাৰ যেতিয়া পুলিচৰ আপোনালোকৰ কাট অফ মাৰ্ক উঠিছিলে, কিমান উঠিছিলে, 51ৰ পৰা আপোনালোকে কি কৰিছিলে, ৰিটেন দিবৰ কাৰণে মাতা হৈছিলে 51ৰ পৰা। সেয়েহে আপোনালোকে চেষ্টা কৰিব যাতে আপোনালোকে 12 মিনিটত, যিসকলে কমকৈ মাৰি আছে, মই তেখেতলোকসকলৰ কথাহে কৈ আছোঁ, যিসকলে তাতকৈ কম সময়ৰ ভিতৰত মাৰি আছে, তেখেতলোকক মই আশা কৰিছোঁ তেওঁলোকে যাতে আৰু কম সময়ৰ ভিতৰত সোমাব পাৰে, 11 মিনিট বা 10 মিনিট, 10 ছেকেণ্ড বা 10.5 ছেকেণ্ডৰ ভিতৰত, যদি 10 মিনিটৰ ভিতৰত যদি সোমাব পাৰে, তেতিয়াহ'লে খুবেই ভাল কথা। আৰু যিসকলে নোৱাৰে, মই তেখেতলোকৰ কথাহে কৈ আছোঁ, যিসকলে 12 মিনিটত যাতে কমফৰ্টেবল হিচাপে সোমাব পাৰে, কষ্ট মষ্ট কৰি 12 মিনিটত সোমাব পাৰে, তেখেতলোকৰ কথাহে মই কৈ আছোঁ। যদিহে তেখেতলোকে যদিহে কষ্ট কৰি যদি 53 মাৰ্ক যদি আপোনালোকে কমপ্লিট যদি পায়, তেতিয়া আপোনালোকক কনফাৰ্ম হিচাপে ভাবিব পাৰে যে আপোনালোকৰ ৰিটেন দিবৰ কাৰণে আপোনালোকক মাতা হ'ব। যিসকলে 51 পায়, তেখেতলোকৰ কাৰণে ইমান এটা চান্স নাথাকিব যে মাতিবও পাৰে বা নামাতিবও পাৰে, এনেকুৱা হ'ব পাৰে। কাৰণ 51ৰ পৰা আপোনালোকে যদিহে আপোনালোকে ইয়াৰ লগত যদি 5 এটা যদি পইণ্ট এটা যদি মিছ কৰি দিয়ে, লক কৰাই দিয়ে, তেতিয়া আপোনালোকৰ ৰিটেনো আপোনালোকক নামাতিবও পাৰে। তেতিয়া আপোনালোকৰ এই পইণ্টতে বহুতখিনি ল'ৰা সৰি যাবও পাৰে। যদিহে ইয়াত আপোনালোকে যদিহে 51 পইণ্ট যদিহে আপোনালোকৰ 6 বা 5 এনেধৰণে যদি আপোনালোকক বঢ়াই দিয়ে, বঢ়াই দিলেও আপোনালোকে কমি যাব পাৰে। সেয়েহে আপোনালোকে এইখিনি আপোনালোকে বাদ দি আপোনালোকে চেষ্টা কৰিব 12 মিনিটত মাৰিব কাৰণে। 12 মিনিটত মাৰিলে আপোনালোকে 53.2 মাৰ্ক আপোনালোকে পাবলৈ সক্ষম হ'ব। সেয়েহে আপোনালোকে চেষ্টা কৰিব যাতে 12 মিনিটত কমপ্লিট কৰিবলৈ পাৰে। আৰু যদিহে ছোৱালীসকলৰ কাৰণে যদি এনেধৰণৰ ভিডিঅ' যদিহে প্ৰয়োজন হয় টাইম আৰু মাৰ্কসমূহৰ ওপৰত, তেখেতলোকে কমেণ্ট কৰি দিব। যদি ছোৱালীসকলৰ যদি ভিডিঅ' লাগে, কমেণ্টৰ ভিত্তিত মই এনেধৰণৰ ভিডিঅ' এটা বনাই দিবৰ কাৰণে চেষ্টা কৰিম। আশা কৰোঁ ভিডিঅ'টো অলপ ইনফৰ্মেটিভ লাগিল। যদিহে ভিডিঅ'টো চাই ভাল পালে, ভিডিঅ'টো এটা লাইক কৰিব। আৰু চেনেলত যদি প্ৰথমবাৰৰ আহিছে, এনেধৰণৰ আসাম পুলিচৰ বাবে আপডেটসমূহ পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব, যাতে মই যেতিয়া এনেধৰণৰ ভিডিঅ'সমূহ আপলোড কৰোঁ, যাতে পোনপ্ৰথমে আপুনি পায়। ধন্যবাদ। জয় অসম।